রাজ্য প্রান্তে প্রান্তে এতিয়া রাখর উখল মাখল পরিবেশ সত্রপীঠ মাজুলীকে ধরে উজনি অসমত মঞ্চ রাখ মধ্য অসমত মুকলি রাখ নামনি অসমত মূর্তি রাখ সকলোতে এতিয়া রাখর সীমাহীন ব্যস্ততা আরম্ভ হল রাখ মহোৎসব রাজ্যের ভিন্ন প্রান্তত রাখর উখল মাখল পরিবেশ সত্রপীঠ মাজুলীকে ধরে উজনি অসমত মঞ্চ রাখ মধ্য অসমত মুকলি রাখ নামনি অসমত মূর্তি রাখ সকলোতে রাখর ব্যস্ততা মাজুলীর রাখ চাবলৈ ভিড় করেছেহি দেশি বিদেশি পর্যটকে কৃষ্ণ গোপপালক গোপীর নৃত্যই মন্ত্রমুগ্ধ করেছে দর্শকক ইপিনে নলবাড়ীর হরিমন্দিরতো শনিবারে পড়া 90 সংখ্যক নলবাড়ী রাস মহোৎসব মৃন্ময় মূর্তি প্রধান নলবাড়ী রাস মহোৎসবত আছে তিনি রাসর সমাহার রাস মহোৎসবর উদ্বোধনী অনুষ্ঠানলৈ আহিছে মহাভারতর শ্রীকৃষ্ণরূপী নীতিশ ভরত দাস মঙ্গলদৈটো শনিবারে পড়া 9-দিনিয়া কার্যসূচীরে সনাতন ধর্মসভা প্রজ্ঞানত শ্রী শ্রীকৃষ্ণ রাস মহোৎসব মঙ্গলদৈর 44 সংখ্যক রাস মহোৎসবত দেখা গৈছে 300+ মৃন্ময় মূর্তি রাজ্যের আন প্রান্তর লগতে বাক্সার থানগুড়ি দেওসারাতো ছদিনিয়াক বর্ণাঢ্য কার্যসূচীরে অনুষ্ঠিত করেছে রাস মহোৎসবর মহারথত জয়ন্তী 75 লোকে 75 পতাকা উত্তোলনেরে আরম্ভ হয় রাস মহোৎসবর মহারথত জয়ন্তীর কার্যসূচী দেখা গল বর্ণাঢ্য সাংস্কৃতিক শোভাযাত্রাও ঐতিহ্যমণ্ডিত উত্তর গুয়াহাটির রুদ্রেশ্বরত 82 সংখ্যক রাস মহোৎসব মৃন্ময় মূর্তি বৈদ্যুতিক চালিত মূর্তির লগতে মানবী রাসরও মহা আয়োজন উত্তর গুয়াহাটির রাস মহোৎসবত রাসর বাবে বেবেজিয়ার সমীপবর্তী জামুগুড়িস্থিত মামনি স্টোর নামের ব্যবসায়িক প্রতিষ্ঠানতো পরিলক্ষিত হয়েছে অপার ব্যস্ততা বিগত 2 মাস ধরে দিন রাতি একাকার করে রাস ভাওনার ভাওরিয়ার বাবে নানা রঙী সাজ পোশাক প্রস্তুত করাত উঠি পড়ি লাগিছে প্রতিষ্ঠানের কারিকর সকল প্রায় 50 বছরের অতীতকাল জুড়ে নাথ ভাওনার সাজ পোশাক ভাড়া দিয়ে অহা জামুগুড়ির কেবাখনো প্রতিষ্ঠান এইবারও সাজু হয়েছে রাজ্যের ভিন্ন প্রান্তর ভাওনা রাসত অভিনয় করা শিল্পীসকলে এই প্রতিষ্ঠানসমূহের পরাই পোশাক ভাড়াত নিয়ে নিউজ ডেস্ক রিপোর্ট News18 অসম নর্থ ইস্ট আর রাস বলে কলে মাজুলি গতি আমি মাজুলিলে যাম আমার সাংবাদিক ভাস্কর জ্যোতি কটকী আছে ভাস্করে আমাক পরিবেশ দেখাব আর আটাইখিনি আমাক জানাব ভাস্কর আপনার ওসরলে আহিছো নিশ্চিতভাৱে ৰশ্মিতা চক বৰ্তমান মাজুলী আধ্যাত্মিকতাৰ মাজত বুৰ গৈছে আৰু কিছু ক্ষণৰ পাছতে আচলতে মাজুলীৰ 67টা ৰংগমঞ্চ তথা সত্ৰানুষ্ঠানত এক কৃষ্ণৰ মোহন ভুৱন ভুলুৱা যি বাহিৰ সুৰ সেই বাহিৰ সুৰ গুঞ্জৰিত হ'ব গোপীসকল উদ্বহুল হৈ সেই সুৰত প্ৰাণঢালি নৃত্য কৰিব আৰু বৰ্তমান সময়ত মই উপস্থিত আছোঁ উত্তৰ কমলাবাৰী সত্ৰৰ উত্তর কমলাবাড়ী সত্র যি উত্তর কমলাবাড়ী সত্রে 350 বছরীয় জয়ন্তী উদযাপন করেছে আর উত্তর কমলাবাড়ী সত্রর বিশেষত্ব হল যে উত্তর কমলাবাড়ী সত্রে মহাপুরুষ শ্রীমন্ত শঙ্করদেবর কেলিগোপাল নাটর আধারত প্রতি বছরে আসলে রাস উদযাপন করে আছে কিছু দৃশ্যাংশ ইয়াত পুখুরীর কাষত পুখুরীত ইয়াত উপস্থাপন করা হয় যি দৃশ্য সজীব হয়ে ইয়াত উপস্থাপন সজীব হয়ে দেখা দিয়ে আর এই দৃশ্য সাবলে বিভিন্ন স্থানেরপরা ইয়াত ভিড় করেহি দর্শনার্থী আর বর্তমান সময়ত উত্তর কমলাবাড়ী সত্রলে হাজার হাজার লোকের আগমন ঘটিছে মই পরিবেশটা প্রথমতে দেখাই লৈছো বিভিন্ন স্থানেরপরা ইয়াত লোক আহিছে
আৰু আমি জানিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে আপুনি। আমি লখিমপুৰৰ পৰা আহিছোঁ। আমি গড়মূৰত চাম। আৰু এনেদৰে আচলতে বিভিন্ন স্থানৰ পৰা বিভিন্নজন ব্যক্তি ইয়াত উপস্থিত হৈছেহি, কাৰণ উত্তৰ কমলাবাৰী সত্ৰৰ যি ৰাস, এই ৰাসৰ কেলিগোপাল নাট কেলি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কেলিগোপাল নাটৰ আধাৰত কৰা হয়। আৰু বৰ্তমান মাজুলীৰ বিভিন্ন প্ৰান্তত একেই পৰিৱেশ, মাজুলীৰ 67টা ৰংগমঞ্চ বৰ্তমান সাজু হৈছে। কিছু ক্ষণৰ পাছতে আচলতে মহাৰাসৰ আৰম্ভ হ'ব মাজুলীৰ নিশ্চিতভাৱে। আজি ৰাস পূৰ্ণিমা আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নলবাৰীৰ যি হৰি মন্দিৰত যি 90 সংখ্যক ৰাস মহোৎসৱ আজিৰ পৰা আৰম্ভ হৈছে। আৰু মৃন্ময় মূৰ্তি প্ৰধান নলবাৰী ৰাস মহোৎসৱ মানে যেন এক উখল মাখল পৰিৱেশ, আৰু নলবাৰীত ইতিমধ্যে এক উখল মাখল পৰিৱেশৰ লগতে আধ্যাত্মিকতাত বুৰ যোৱা পৰিলক্ষিত হৈছে। প্ৰতিগৰাকী ৰাস যাত্ৰী সহযোগে প্ৰথমে পৰিৱেশটো দেখুৱাব। এয়া হৈছে নলবাৰী হৰি মন্দিৰৰ বাহিৰৰ পৰিৱেশ। আৰু কিছু মুহূৰ্তৰ পিছতে যিহেতু নলবাৰী হৰি মন্দিৰলৈ আচলতে যি মহাভাৰতৰ যি শ্ৰীকৃষ্ণ ক্ষেত্ৰ নীতিশ ভৰদ্বাজক আদৰিবলৈ এতিয়া নলবাৰী হৰি মন্দিৰৰ উখল মাখল পৰিৱেশ বিৰাজ কৰিছে। উল্লেখ কৰিব বিচাৰিছোঁ যে নামনি অসমৰ অন্যতম, লগতে উত্তৰ পূব ভাৰতৰ যি সৰ্ববৃহৎ ধৰ্মীয় অনুষ্ঠান নলবাৰী হৰি মন্দিৰৰ ৰাস মহোৎসৱে যেন এক সুকীয়া পৰিচয় আৰু প্ৰতিগৰাকী নলবাৰীবাসীৰ বাবে এক আৱেগ হৈছে নলবাৰী হৰি মন্দিৰৰ ৰাস মহোৎসৱ। আৰু এতিয়া নলবাৰী হৰি মন্দিৰত এক সুন্দৰ পৰিৱেশ বিৰাজ কৰা পৰিলক্ষিত হৈছে। প্ৰতিগৰাকী লোকে এতিয়া এক আধ্যাত্মিকতাত বুৰ যোৱা পৰিলক্ষিত হৈছে। সহযোগে প্ৰথমে পৰিৱেশটো দেখুৱা। এয়া চাওক, কিছু মুহূৰ্তৰ পিছতে যিহেতু ৰাস মহোৎসৱ উদ্বোধন কৰা হ'ব, তাৰ বাবে এতিয়া যি মূল গেটত ইতিমধ্যে ৰঙা ফিটা আঁৰি থোৱা হৈছে। আৰু কিছু মুহূৰ্তৰ পিছতে ৰঙা ফিটা কালি উদ্বোধন কৰা হ'ব নলবাৰী ৰাস মহোৎসৱৰ যি 90 সংখ্যক ৰাস মহোৎসৱৰ কাৰ্যসূচী। সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাইছোঁ, যদিহে সম্ভৱ হয় সহযোগে ৰাজপথৰ দিশে দেখুৱাব, কাৰণ ৰাজপথত কিছু মুহূৰ্তৰ পিছতে যি নীতিন ভৰদ্বাজক আদৰি অনাৰ বাবে ইতিমধ্যে এক বিশাল যি সাংস্কৃতিক শোভাযাত্ৰাৰ জৰিয়তে আদৰি অনা হ'ব। আৰু প্ৰতিগৰাকী আচলতে ৰাস যাত্ৰীয়ে নীতিন ভৰদ্বাজক আদৰিবলৈ নীতিশ ভৰদ্বাজক আদৰিবলৈ এতিয়া সকলোৱে ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ। আৰু দুটা অন্যান্য পৰিৱেশ আচলতে বেলেগ পৰিৱেশ। এটা কোৱা হয় যে মৃন্ময় মূৰ্তিৰে খুব সুন্দৰভাৱে ৰাস উদযাপন কৰা হয় নামনিত, আৰু ইফালে উজনিত এটা বেলেগ পৰিৱেশ হয়। গতিকে ভাস্কৰ পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি পৰিৱেশো দেখুৱাওক, আৰু লগতে যদি তাত যিহেতু এতিয়া বৰ্তমান দৰ্শকসকল আহিছে তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰক। প্ৰাকৃতিকভাৱে তেওঁলোকে কিছু দৃশ্য ইয়াত কৰিবলৈ যত্ন কৰে, আৰু তাৰ বাবে বৰ্তমান সময়ত এই সমগ্ৰ অঞ্চলটোত পোহৰেৰে উদ্ভাসিত হৈ উঠিছে। আৰু উত্তৰ কমলাবাৰী সত্ৰৰ প্ৰথম দিনা এই ৰাস দৰ্শনী উদ্বোধন কৰিবলৈ উপস্থিত হৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, আৰু বৰ্তমান সময়ত আচলতে দৰ্শকসকল আহি এই স্থানত বহিছেহি। ৰাস উৎসৱৰ যি দুটাকৈ সুন্দৰ পৰিৱেশ আমি এই মুহূৰ্তত দেখুৱালো নলবাৰীৰ পৰা, আৰু ইফালে আমি মাজুলীৰ পৰা দেখুৱালো। গতিকে নলবাৰীত কিছু সময় পিছতে নীতিশ ভৰদ্বাজ অভিনেতা আহিব, প্ৰখ্যাত অভিনেতাগৰাকী, তেওঁক আদৰিবৰ বাবে সাজু কৰি থকা হৈছে সকলোবোৰ। গোৱালপাৰা আৰু চামগুৰি 6 আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ কৰা হৈছে। জুৱাৰীৰ পৰা ধন দাবী কৰি চকী হেৰুৱালে গোৱালপাৰাৰ 4 আৰক্ষীয়ে, চামগুৰিতো 2 আৰক্ষী বিষয়াই হেৰুৱালে চকী। আৰক্ষী আৰু জুৱাৰীৰ মাজত মিতিৰালি, আৰু মিতিৰালি কৰি বুজাবুজিৰে গোৱালপাৰাৰ ধুমেৰ ঘাটত জুৱাৰ বেহা পাতিবলৈ দিছিল এজন আৰক্ষী বিষয়াই। আৰু জুৱাৰ বেহাৰ লগত জড়িত হৈ থকা যিসকল বেপাৰী আছিল, যিসকল জুৱাৰী আছিল, তেওঁলোকৰ সৈতে আৰক্ষীৰ দৰ দাম নিমিলাৰ বাবে আনি কেইজনমান জুৱাৰীক প্ৰথম অৱস্থাত নিৰ্যাতন চলাইছিল। দাবী কৰা হৈছিলে ধন, সেই ধন নিদিয়াৰ বাবেই জুৱাৰীকেইজনক অমানসিক নিৰ্যাতন চলাইছিল এজন আৰক্ষী বিষয়াই। এই কথা লাহে লাহে পোহৰলৈ আহিল, স্পষ্ট হৈ পৰিল আৰক্ষী আৰু জুৱাৰীৰ মিতিৰালি। কিছুদিন পূৰ্বে গোৱালপাৰাৰ ধুমেৰঘাট আৰক্ষী চকীত যোগদান কৰিছিল নীতু বৰুৱা নামৰ এজন আৰক্ষী বিষয়া, আৰু তাৰ পিছৰ পৰাই সেই অঞ্চলটোত আৰম্ভ হৈছিল ক্ৰমান্বয়ে জুৱাৰ বেহা। বিভিন্ন স্থানত জুৱাৰীৰ সৈতে গোপন বুজাবুজিৰে চলি আছিল জুৱাৰ ঘাটি।
আৰু সেই জুৱাৰ ঘাটিৰ সৈতে জড়িত কেইজনমান লোকক কিছুদিন পূৰ্বে ধৰি আনিছিল নিতু বৰাই। আৰক্ষী বিষয়া নিতু বৰাই কি কাৰণে ধৰি আনিছিল সেয়া পোহৰলৈ আহিছিল পৰৱৰ্তী সময়ত। ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নিতু বৰাই জুৱাৰীকেইজনক ধন দাবী কৰিছিল আৰু সেই ধন নিদিয়াৰ বাবেই আৰক্ষী চকীত বহুৱাই ৰাখি নিৰ্যাতন চলাইছিল। আৰু যিকেইজন জুৱাৰীক নিৰ্যাতন চলোৱা হৈছিল তেওঁলোকে নিতু বৰাৰ প্ৰহাৰৰ কোবত আহত হৈ পৰিছিল আৰু পৰৱৰ্তী সময়ত একাংশ সচেতন লোকে এই সম্পৰ্কত উপ মহলক অভিযোগ দাখিল কৰে আৰু সেই অভিযোগৰ ভিত্তিত আৰক্ষী বিষয়া ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নিতু বৰাসহ আন চাৰিজন আৰক্ষী জোৱানক ৰিজাৰ্ভ ক্লজ কৰিছে। একাংশ সচেতন লোকৰ তৎপৰতাৰ পিছতেই ৰিজাৰ্ভ ক্লজ কৰা হৈছে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নিতু বৰাক। তেওঁৰ লগত থকা আন চাৰিজন আৰক্ষী বিষয়া আৰু জোৱানকো ৰিজাৰ্ভ ক্লজ কৰিছে। গোৱালপাৰা জিলাৰ আৰক্ষী অধীক্ষক ভি ৰাকেশ ৰেড্ডীয়ে তাৎক্ষণিকভাৱে দিয়া এক নিৰ্দেশ অনুসৰি ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নিতু বৰুৱাৰ লগতে আৰক্ষী জোৱান পিংকু বৰুৱা, ৰকিবুল ইছলাম আৰু গাড়ী চালক সুকুমাৰ বৰ্মনক ইতিমধ্যে ৰিজাৰ্ভ ক্লজ কৰিছে। দেখা যায় যে আৰক্ষীয়ে জুৱা খেল বা জুৱাৰ ঘাটিৰ বিৰুদ্ধে অভিযান চলাই আহে সততে, কিন্তু গোৱালপাৰাত সংঘটিত হ'ল ওলোটা কাণ্ড। ওলোটাই আৰক্ষীয়ে জুৱাৰীৰ সৈতে মিলি জুৱাৰ বেহা পাতিবৰ কাৰণে অনুমতি দিছিল আৰু দাবী কৰা ধন নিদিয়াৰ বাবেই ৰোষত পৰিছিল নিতু বৰুৱা নামৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনৰ আৰু তাৰ পিছতে নিৰ্যাতন চলোৱা হৈছিল একাংশ জুৱাৰীক মাতি। আৰক্ষীৰ বিভাগতে আছে এতিয়া একাংশ অপৰাধী মানসিকতাৰ ব্যক্তি, যিসকলে খাকী পোচাকত কলংক সানিবৰ বাবে এক তিলো চিন্তা নকৰে আৰু তেওঁলোকে অপৰাধীৰ সৈতে মিতিৰালি কৰি চলাই গৈছে অবৈধ জুৱাৰ বেহা। দুহেজাৰ ন চনৰ পৰা ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ হৈ থকা AIDF প্ৰধান বদৰুদ্দিন আজমল পুনৰ ধুবুৰী সমষ্টিৰ পৰা জয়ী হ'ব পাৰিবনে? 2024ৰ লোকসভা নিৰ্বাচনত আজমলক ৰুধিবলৈ কংগ্ৰেছে ৰচনা কৰিছে আন এক ব্লু প্ৰিণ্ট। নমস্কাৰ, মই বিজয় কুমাৰ ডেকাই আপোনালোক সকলোকে ৰাজনৈতিক খবৰলৈকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত এটা লোকসভা সমষ্টিৰ বিষয়ক লৈ পেলাই কেতবোৰ তথ্য, কেতবোৰ খবৰ আপোনালোকৰ আগত দাঙি ধৰিব বিচাৰিছোঁ। সেয়া হ'ল ধুবুৰী লোকসভা সমষ্টি। ধুবুৰী লোকসভা সমষ্টিত AIUDFৰ দখলত আছে আৰু সাংসদ হিচাপে আছে AIUDFৰ মুৰব্বী অধ্যক্ষ মৌলানা বদৰুদ্দিন আজমল। এইগৰাকী AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমল পুনৰ 2024ত সেই একেটা সমষ্টিৰ পৰাই লোকসভাত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে মনস্থ কৰিছে আৰু সেই হিচাপত ৰাজনৈতিক কুচকাৱচ আৰম্ভ কৰিছে। ধুবুৰী লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত তেওঁ ইতিমধ্যে আজি প্ৰায় 6-7 মাহৰ আগৰ পৰা তেওঁ পুনৰ তাত নিৰ্বাচনী প্ৰচাৰ, জনসভা আদি পাতি তাত ৰাইজৰ সৈতে মত বিনিময় কৰিবলৈ চেষ্টা কৰিছে। কিন্তু এইবেলি বদৰুদ্দিন আজমলে সেইটো ধুবুৰী লোকসভা সমষ্টিৰ পৰা টিকট লৈ লোকসভা সমষ্টিত লোকসভাৰ মজিয়ালৈ যাবলৈ সক্ষম হ'বনে নাই সেইটো এতিয়াই কৈ দিব নোৱাৰি। ৰাজনৈতিক যি জটিলতা আহি পৰিছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত, এনে প্ৰেক্ষাপটত ধুবুৰী লোকসভা সমষ্টিৰ পৰা বদৰুদ্দিন আজমল জয়ী হ'বনে নাই এই মুহূৰ্তত কৈ দিব নোৱাৰি, যদিও ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰে যে আজমলৰ দুৰ্গ ধুবুৰী অক্ষত থাকিব। কিন্তু এই ক্ষেত্ৰত বিৰোধী কংগ্ৰেছে এইবাৰ এক শক্তিশালী প্ৰাৰ্থী ধুবুৰী সমষ্টিত দিয়াৰ বাবে ব্যাপক প্ৰস্তুতি চলাইছে, ৰণকৌশল প্ৰস্তুত কৰি আছে। ধুবুৰী লোকসভা সমষ্টিৰ বাবে কংগ্ৰেছৰ ৱাজেদ আলী চৌধুৰী নাম উচ্চাৰিত হৈছে আৰু সম্ভৱতঃ ৱাজেদ আলী চৌধুৰী ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব। তাৰ লগতে নাম উচ্চাৰিত হৈ আছে বিধানসভাত বিৰোধী উপদলপতি হিচাপে থকা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন। ৰকিবুল হুছেইনে ধুবুৰী লোকসভা সমষ্টিত আজমলক টক্কৰ দিয়াৰ বাবে মন কৰিছে, যদিও এই ক্ষেত্ৰত দলীয় হাইকমাণ্ডে ৱাজেদ আলী চৌধুৰীৰ নামটোকহে প্ৰিফাৰ কৰা দেখা গৈছে। দুহেজাৰ ন, 2014 আৰু 2019
এই তিনিটা নিৰ্বাচনতেই AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমল সেই লোকসভা সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰি তিনিবাৰকৈ জয়ী হৈ গৈছে। বৰ্তমানৰ এই লোকসভা সমষ্টিটোৰে তেওঁ এগৰাকী সাংসদ লোকসভাত। এতিয়া কথা হ'ল 2024 লোকসভাৰ নিৰ্বাচনত পুনৰবাৰ এইগৰাকী বদৰুদ্দিন আজমলেই ধুবুৰী সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব আৰু তেওঁ জয়ী হৈ যোৱাৰ বাবে বিশেষ তৎপৰতা অৱলম্বন কৰিছে। এই ক্ষেত্ৰত ৰাজনৈতিকভাৱে যিখিনি তেওঁ কাম কৰিব লাগে সেইখিনি বিতৰ্কৰ সূচনা কৰি ভোটাৰ ৰাইজৰ মন আকৰ্ষণ কৰিবলৈ চেষ্টা কৰা দেখা গৈছে। বিতৰ্কৰ সূচনাৰে ভোটাৰ ৰাইজক আকৰ্ষণ কৰি নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ যি চেষ্টা, আজমলৰ যি অংক, আজমলৰ যি ব্লু প্ৰিণ্ট, সেই ব্লু প্ৰিণ্টে এইবাৰ কাম কৰিব নে নকৰে সেয়া এক চৰ্চাৰ বিষয়। কোলাত কণমানি সন্তানক লৈ ন্যায় বিচাৰি মহানগৰীত হাহাকাৰ ধেমাজিৰ অসহায় এগৰাকী মহিলা। প্ৰবঞ্চক স্বামীক বিচাৰি গুৱাহাটী মহানগৰীত ধেমাজিৰ মহিলাগৰাকী উপস্থিত হৈছে। স্বামী শান্তনু পাটিলৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ। কোলাত এটি তিনিবছৰীয়া সন্তান লৈ গুৱাহাটী পালেহি এগৰাকী মহিলা। ধেমাজিৰ পৰা গুৱাহাটী পালেহি মহিলাগৰাকী কাষ চাপিল আৰক্ষী। ঢকুৱাখানাৰ পৰা মই গুৱাহাটীলৈ অহা কাৰণটো এইটোৱেই হ'ল, মোৰ হাজবেণ্ডে আজি ছেকেণ্ড মেৰেজ কৰি মোৰ লগত কোনো মোৰ ছোৱালী আৰু মোৰ লগত কোনো সম্পৰ্ক ৰখা নাই। আজি মোৰ শান্তনু মানে কানাইৰ লগত বিয়া হোৱা আজি 9 বছৰ হ'ল। এতিয়া দুজনে ইয়াতে হোমষ্টে খুলি ইয়াতে বৰ্তমান গুৱাহাটীতে দুজনে আছে, কিন্তু আমাৰ কোনো তেনেকুৱা আমাৰ লগত সম্পৰ্ক ৰখা নাই। ডিভৰ্চ মোৰ লগত হোৱা নাই। এতিয়া মই এটা অনুৰোধ কৰিব বিচাৰোঁ, আমাৰ CM হিমন্ত বিশ্ব শৰ্মা ছাৰক মই এটা অনুৰোধ কৰিব বিচাৰিছোঁ, মোৰ ওপৰত যিটো মোৰ হাজবেণ্ডে মোক ইলিগেল আজি কৰি আছে তাৰ এটা উচিত তদন্ত কৰি তাৰে মই জাষ্টিছ মই পাব লাগে বুলি মই ভাবিছোঁ। তেওঁৰ অভিযোগ যে তেওঁৰ স্বামীয়ে তেওঁৰ জ্ঞাতে এগৰাকী যুৱতীক দ্বিতীয়বাৰৰ বাবে বিবাহপাশত আবদ্ধ কৰালে। অৰ্থাৎ তেওঁৰ প্ৰথমা পত্নী থকা অৱস্থাতে তেওঁ দ্বিতীয়বাৰ বিয়া পাতিলে আন এগৰাকী যুৱতীক। যুৱতীগৰাকীৰ নাম হেনো সুস্মিতা মায়ং আৰু এইগৰাকী তেওঁৰ যিগৰাকী প্ৰতাৰক স্বামী তেওঁৰ নাম হৈছে শান্তনু পাটিল। শান্তনু পাটিলৰ 3 বছৰীয়া এটি কন্যা সন্তান আছে। শান্তনু পাটিলে নিজৰ প্ৰথমা পত্নী থকা অৱস্থাতে প্ৰথমা পত্নীৰ সৈতে বিবাহ বিচ্ছেদ নোহোৱাকৈয়ে তেওঁ দ্বিতীয়বাৰ বিয়া পাতিলে এগৰাকী যুৱতীক, আৰু তাকে লৈ খৰ্গহস্ত হৈছে প্ৰথমা পত্নী আৰু তেওঁ ন্যায় বিচাৰিছে। তেওঁ গুৱাহাটী আহিছে, তেওঁ সংবাদ মাধ্যমৰ কাষ চাপিছে, তেওঁ আৰক্ষীৰ কাষ চাপিছে যে তেওঁক ন্যায় লাগে, কিন্তু এতিয়াও পলাতক অৱস্থাত আছে তেওঁৰ স্বামী। পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে ধেমাজিৰ পৰা আহি গুৱাহাটী পাইছেহি মহিলাগৰাকী, আৰু মহিলাগৰাকীৰ অভিযোগ এয়াই, এই অভিযোগ লৈ তেওঁ আৰক্ষীৰ কাষ চাপিছে যে তেওঁৰ স্বামীয়ে তেওঁৰ সৈতে প্ৰতাৰণা কৰিছে, গতিকে তেওঁক ন্যায়